বাপেৰলৈ আজি মানে দানৱ কি মানৱ আহিব হয়নে আমাৰ ব্যৱসায়টোহে আচল কথা হয়নে সি আহিব আহি পেলাই বুজাই দিব আমাক ব্যৱসায়ৰ কথা আমি ব্যৱসায়ত লাগিম আকৌ হেমন্ত কাকতিৰ ঘৰ হয় ভাড়াঘৰ লাগে কিন্তু এইকেইদিন অলপমান ভাড়াঘৰৰ স্কেৰ্চিটি চলি আছে যদি লাগে 5,000 টকা ভাড়া 2,000 টকা এক্সট্ৰা নহয় নহয় মই হেমন্ত কাকতিৰ ঘৰ বিচাৰি অহা নাই কাকতি নাই ভালেই হৈছে বিশেষ কাকতিক মাত এষাৰ লগাই যাব পাৰি এইডাল মৰিব খুজিছে বিশেষ কাকুতি আগৰ ৰূপত নাই আজিকালি বেলেগ হৈছে মাতক অ কি বুলি মাতিম আইডিয়া নাই নহয় এই মোৰো নাই কোৱা মতে মানুহজন বয়সস্থ গাঁৱলীয়া হেন হয় নেকি আগতে ক'ব লাগে আকৌ বল কৃষ্ণ গৃহস্থ ভিতৰত প্ৰকট নে এ বাহিৰত অতিথি অপেক্ষাৰত আৰু মূৰটো খন্তেক মাত দি বঞ্চিত নকৰা হাতেন নথৈ আনন্দিত হলোহেঁতেন অলপ বেছি হল নেকি হাতৰ কোঠাৰ ভৰিক মাৰিব খুজিছে এই আজি খেলি মেলি লগাব যে পাইছো ইয়াতো ভিক্ষাৰী আছে বুলি গমেই পোৱা নাছিলো নহয় অ এ দেখোন ভাল ভিক্ষাৰী চাউল ল'ব জানো চাউল লেগা জানো পইচা নাহি বৰজহনি বৰা মই কৈছিলো নহয় খেলি মেলি লাগিব বুলি মই কেওঁ এখেত বৰা আমি দুয়ো চৰকাৰী চাকৰি কৰোঁ এই এই ঘৰৰ ওচৰতে থাকোঁ আপোনালোকৰ লগত চিনাকি হৈ যাবলৈ নতুন ভাড়াতীয়া প্ৰৱেশ কৰিলে আমি ভাড়াতীয়াৰ লগত যত কিচিত চাহ চিনাকি হৈ গৃহস্থ চাহ পানীৰে অপান কৰিলে নথৈ আনন্দিত হ'লো ময়ো আকৌ কথা পাতিবলৈ মানুহ বিচাৰি ফুৰিছোঁ আহক আহক হে আলহী আহিছে হে বোৱাৰী ঘৰত নাই আমি আলহী গৃহস্থ হ'লো মই কোৱা নাছিলো খেলি মেলি লগাব বুলি ভিক্ষাৰী বনাই দিলে এহ থক হে মোৰ কথাত নহয় আপোনাক দেখিহে ভিক্ষাৰী বুলি ভাবিছো আহক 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 এ সোমাই আহক হেৰা অ আলহী আহিছে আহক বহক বহক মই আকৌ ইয়াত মানুহ নাই বুলিয়ে ভাবিছিলো যিকেইটা আছে মানুহ নহয় আধা পাগল বাহ গম পায়ে গল আমিতো কৈয়ে থাকো হে আধা নহয় পুৰা এইটো অঞ্চলত ভাল মানুহ বুলিবলৈ আছো যদি আমি দুজনহে মাত্ৰ হেৰি আপোনালোক কেনেকুৱা ভাৰ ঘৰত কিয় আছে আপোনাৰ ল'ৰা ইমান ডাঙৰ মানুহ বেলেগ বেলেগ ধুনীয়া ধুনীয়া দামী গাড়ী লৈ আহে বেলেগ বেলেগ গাড়ী তাৰ দেখোন সৰু গাড়ী এখনহে আছে তাকো অফিচৰ বোলে ইয়ালে নানে নহয় আলিমূৰতে ৰখাই তেওঁ খোজকাঢ়ি আহে আকৌ ড্ৰাইভাৰ আহি লৈ যায়হি অ হেৰা শুনিছানে বুজিছে এই মহানগৰলৈ আহি কিবা মায়াজলত সোমোৱা যেন লাগিছে কোনেও কথাবোৰ চিধাকৈ নকয় আমি আছো নহয় একেবাৰে চিধা কৰি দিম শুনিছো বোলে কিবা টকাও লেনদেন হৈছে বেছ আমাকো ভাগ অকণমান দিয়া হ'লে কোৱা লাগিব এইটো অকল কাকতীয়া চাৰ্টিফিকেট দিলে নহ'ব নহয় মাত্ৰ 10 দিন থাকি 3 বছৰ আছে বুলি ক'লে নহ'ব নহয় অঁতো আকৌ হেৰি এটা কথা কওকচোন আপুনি যে ইয়াত 3 বছৰ আছে এই চাৰ্টিফিকেটখন আপোনাক কিয় লাগে এটা কাম কৰিব লাগিছিল 1971 চনৰ আগৰ পৰাই ল'ব লাগিছিল আৰু যদি চাৰ্টিফিকেটখন আপোনাক লাগে আমাক ক'ব লাগিছিল অঁ কিমান বিদেশীক কতই তেনেকৈ ভাৰতীয় নাগৰিক বনাই আছে বিদেশী চাৰ্টিফিকেট 3 বছৰ 10 দিন হেৰা শুনিছেনে কাপোৰ কানিবোৰ টোপোলা বান্ধা ইয়াত আৰু এটা দিনো থাকিব নোৱাৰি এই বোলো শুনিছেনে নাই কি হ'ল ইমানকে কিয় চিঞৰ-বাখৰ কৰি আছে হে Who is this beautiful lady? Yes! Excuse me, ma'am. Apuni karbak bishari se... Eh, notu notu ekoi nai.
পুরোনা ব্র্যান্ড কি কলে ব্র্যান্ড মানে কি আই হেবিলা বাদ দিয়া এনেকে হাজি কাছি কিয় রয়ে আছা মোর কারণে এ হব মই এফালে যাও অলপ শিকিব লগা আছে শিকিব লগা আছে ওরা কি শিকিব লগা আছে এ বয়সত তুমি কি শিকিবা ই আমার দানবে কইছে দানব নহয় নহয় মানবে কইছে এতিয়া মোর যেটু বয়স এটু বলে শিকা আরম্ভ করার বয়স হয় নাকি তোমার বয়স কিমান হয়েছে চল্লিশ এ হব মোর বয়স রাজহুয়া করব না লাগে ও মানব আহিলে হবাই মই আহিছো ইমান চিন্তা করব না লাগে মুনু মোর লগত যাব মুখখন বন্ধ করক আহুঁ মানব আর দানব দানব আর মানব একেতো কেতিয়াও নহয় ওই লড়া ওই শুনিছ নে এপিনা কক লোটা তই আমাক কি বুলি ভাবিছ কোনোবা গেলামাল দোকানৰ গুদামৰ ৰখীয়া আমি ঘৰটো ৰখি থাকিম তই ইটো টোপলা সিটো টোপলা কৰি আনি আনি ঘৰটো সোমোৱাই থাকিবি মইনো কি জানো ছাৰেহে কৈছে ছাৰে দোকানত অৰ্ডাৰ দি থৈছে মই মাত্ৰ আনিহে দিওঁ কথা ক'বলৈ আহিছে ইফালে মোৰ মুখখন জ্বলি ভম ভমাই আছে কি হ'ল পুৰিলে নেকি ঘঁহাৰ পিছত যি অৱস্থা মুখখন জ্বলি ভম ভমাবলৈ ধৰিলে ল'ৰালৰিকৈ মুখখন ধৰি দিলত ফেনাবলৈ ধৰিলে ঐ ল'ৰা তোক কিমানবাৰ কৈছিলো ইয়াৰ পিছত যদি আৰু কিবা বস্তু আনি সোমোৱাহি তোৰ ঠেং ভাঙি দিম গাঁৱত কিমান কুকুৰ মেকুৰী ঠেং ভাঙিলো শুনিছ নে নাই হে প্ৰভু এইবোৰ ক'ত সোমালোহি আচ্ছা এইবাৰ ক'ৰ বস্তু ক'ত লগাব লাগে শিকাই থৈ যাব লাগিব ঐ শুন ভিতৰৰ সেই গেলা ফল মূলবোৰ আঁতৰা নহ'লে গোন্ধৰ কোবত ভিতৰলৈ সোমোৱাই মস্কিল হৈছে উহ ৰাম কিবা ব্যৱসায় কথাহে শিকাবলৈ আহিছিলা ক'লা আনিলা আকৌ অ' মামা এই মাটিৰ দালালে ঢেৰ পইচা হয়নে আশা ভাগিন টকাৰ হিচাপ পিছত কৰিবা প্ৰথমতে ব্যৱসায়ৰ কথা শিকি লোৱা সন্মুখত এয়া কি হেল্ল' বিক্ৰম তুমি ক'ত আছা আচ্ছা আচ্ছা শুনাচোন মই নোযোৱাৰ কাৰণে মাহঁতে কিবা কৈছে নেকি নহয়নো কি মাকৰ ঘৰত থকা মানুহজনীয়ে তোৰ ছাৰৰ লগত খানা খাবলৈ গ'ল কিবা ব্যৱসায় কথাহে শিকাবলৈ আহিছিলা ক'লা আনিলা আকৌ অ মামা এই মাটিৰ দালালে ঢেৰ পইচা হয়নে আশা ভাগিন টকাৰ হিচাপ পিছত কৰিবা প্ৰথমতে ব্যৱহাৰৰ কথা শিকি লোৱা সন্মুখত এয়া কি এইটো টকলা পাহাৰ টাইপ গছ গছনিও আছে বাৰু আশা মাটিৰ দালালিৰ প্ৰথম শিক্ষা হ'ল এইটো অঁ এইটো পাহাৰ নহয় এইটো হ'ল মহানগৰীৰ আটাইতকৈ মহামূল্যৱান সম্পদ মাটি এনেকুৱা পাহাৰ দেখিলে মনটো ভাল লাগি যায় আকৌ নহয়নে আশা বাইদেউ ভাল লগা নলগাবোৰ পিছত এইটো যে দেখিছে এই পাহাৰটো আমাৰ এই মাটিখিনি আমাৰ অঁ আৰে এইখিনি মাটি আমাৰ অ পাহাৰটো যে আমি কিনি থৈছো মই গমেই পোৱা নাছিলোচোন শুনি লোৱাচোন প্ৰথমতে আমি এই পাহাৰখন বিক্ৰী কৰিম আমি যিমান ওপৰলৈ পাৰোঁ সিমানেই সীমাৰ খুটি পুতি পুতি আমি মাটিবোৰ দখল কৰি গৈ থাকিম তাৰপিছত আমি মানুহ কিছুমান বন্দোবস্ত কৰিম আৰু সিহঁতে কাষ্টমাৰবিলাক আনি দিব বাছ এটুকুৰা এটুকুৰাকৈ আমি পাহাৰৰ মাটিবোৰ বিক্ৰী কৰি গৈ থাকিম পিছত চৰকাৰে নধৰিবনে নধৰে যেতিয়ালৈকে মানুহে ইয়াত ঘৰ বনাব ৰাস্তা হ'ব তেতিয়ালৈকে মানুহবিলাকে খোৱা পানী নাই অমুক নাই তমুক নাই বুলি হুলস্থুল নকৰিব জানো
লগে লগে সরকারে হুলস্থুল করিব যে সরকারি মাটি বেদখল হওয়া বলি উচ্ছেদর জাননি দিব। তার পিছত কি হব হয়? তার পিছত আর হবলৈ কি আছে? আমি তো অলরেডি মাটি বিক্রি করিলোয়ে, আর আমার লোকসানডাল কি হব? আর আজিলৈকে সরকারে পাহাড়ত যিমান ঘর বনাইছে কোনোবা তো ঘর জানো উচ্ছেদ করিব পারিছে, কিবা এই ভূমি অধিকার সমিতিবোৰ নাই জানো? তাকে তো এইটো লোৱা, এতিয়া আৰু কাকো ভিতৰলৈ আহিব নিদিবা, মই অলপ ব্যস্ত হৈ আছো। ঠিক আছে। কি যে কৰো, কিমানৰ এনেকে অকলে অকলে দৌৰা দৌৰি কৰি থাকিম? ভাড়াঘৰত এনেকে অকলে এৰি কম অশান্তি হৈছেনে? কি বা কৰি আছে? হেল্ল' বিক্ৰম, তুমি ক'ত আছা? আচ্ছা আচ্ছা, শুনাচোন, মই নোযোৱাৰ কাৰণে মাহঁতে কিবা কৈছে নেকি? শুনা শুনা, তুমি কিবা কিবি কৈ মেলি মেনেজ কৰিবা, বুজিছাই নহয়? আৰু শুনা, মাহঁতে খালি আমনি পাব নালাগে, তুমি টিভিটো লগাই দিবা, আৰু এই ওচৰ মানুহবিলাকৰ লগত বেছিকৈ কথা পাতিব নিদিবা, চব খেলি মেলি কৰি দিব, বুজিছাই নহয়? তুমি কিন্তু মাহঁতৰ একদম নেৰিবাই দি লওক। হ'ব ছাৰ, নাযাওঁ ছাৰ। ছাৰ, অভাৰ টাইমত কিবা এটা এক্সট্ৰা ধৰি দিলে ভাল হয় ছাৰ। অঁ অঁ, ঠিক আছে, হ'ব। অ, তই আছ? বহ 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 বহ, উঠিব নালাগে, মইতো ছাৰ নহয় নহয়। ঐ ল'ৰা, মোক এটা কথা কচোন, তোৰ ছাৰৰ ধুনীয়া ধুনীয়া গাড়ী আছে নেকি? অ, আছেতো, এখন অফিচৰ পৰা দিয়া, এখন নিজৰ, আৰু এখন বাইদেউৰ, মুঠতে তিনিখন। অঁ, ঠিকেই। পিছে গাঁৱলীয়া হ'লেও মই এটা কথা বুজি পোৱা নাই, সিদিনাখন আমি আহোঁতে এখন সৰু গাড়ীত আহিলোঁ, তাকো নিজৰ নহয় বুলি ক'লে কিয়? অ' দেউতা, সেইবোৰ ডাঙৰ মানুহৰ কথা, ক'ত কেতিয়া কি কৰে কি ঠিক। কালি কি হ'ল জানে? বাইদেৱে ঘৰত খায়ে থাকে, একেবাৰে খানচামে ৰন্ধা। কালি আকৌ সোণাপুৰ ধাবালৈ গ'ল, লগত ভায়েক বোৱাৰীয়েক আৰু লগৰ বন্ধুসকল, লগত গৈছিলে আমাৰ ছাৰো, নগদ 30,000 টকাৰ বিল উঠাই থৈ আহিলে। অ' দেউতা, কি চাইছে? নহয়ও, বেছিকৈ জ্বৰ উঠিলে মানুহে ভ্ৰম বলকে। জ্বৰ নহয় নো কি? মাকৰ ঘৰত থকা মানুহজনীয়ে তোৰ ছাৰৰ লগত খানা খাবলৈ গ'ল। কি মূৰ্খ, অপদাৰ্থ, হোপলেছ কৰবাৰ, তোৰ নিচিনা মানুহ আৰু মোৰ অফিচত প্ৰয়োজন নাই। তই সকলোবোৰ খেলি মেলি কৰি পেলাইছ, তোক আজিয়ে মই অফিচৰ পৰা ডিছমিছ কৰিছো। গেট লষ্ট ছাৰ। ছাৰ, তেনেকুৱা নকৰিব ছাৰ, প্লিজ ছাৰ, প্লিজ ছাৰ, ছাৰ। মই বাহিৰতে আছো। তোক আচল কথাটো সোধাই নাই নহয়, আমাৰ ই এতিয়াও নাহিল যে। অ', বাইদেউৰ লগত বাহিৰত যাব লগা হ'ল। কি? নহয় নহয়, মানে অফিচৰ কামত বাহিৰত যাব লগা হ'ল। ঠিক আছে, মই বাহিৰতে আছো। এইবোৰ মই কি বকিছো, কথাবোৰ দেখোন জীৱনত ৰাখিবই পৰা নাই। বাহিৰত বাহিৰত আছো। মানে কিনো পোহাৰী হিচাপবোৰ কৰি থাকে নহয়, কোনো ষ্টেণ্ডাৰ্ড নাই বেটা। তাৰ ষ্টেণ্ডাৰ্ড, তাৰ ষ্টেণ্ডাৰ্ড, তোৰ নিজৰ কি ষ্টেণ্ডাৰ্ড আছে? সি আকৌ মোৰ হিচাপৰ ষ্টেণ্ডাৰ্ডত ধৰে, নাকাম। এটা কথা কওঁ, প্ৰত্যেকজন পুত্ৰই হওক বা কন্যাই হওক, প্ৰত্যেকজন ল'ৰা ছোৱালীৰ কাৰণে বাপেকজন পৃথিৱীৰ আটাইতকৈ ডাঙৰ হিৰো। কলিতাই দিব আছে দুমাহৰ, হাতীমুৰিয়াই 3 মাহৰ,
নতুন ভাড়াটিয়া এমাহর দিলে এটা কিমান ধরিম ভাড়া তিনি হাজার পাঁচ হাজার নে ন হাজার এহ যেটু পাইছো সেইটাই লিখিম এইটো আর সরকারি হিসাব নহয় যে ন হাজার পাম তিনি হাজার লিখিম মানে কিনো পুহারি হিসাববুর করি থাকে নয় কোনো স্ট্যান্ডার্ড নাই বেটা তার স্ট্যান্ডার্ড তার স্ট্যান্ডার্ড তোর নিজের কি স্ট্যান্ডার্ড আছে হি আক মূর হিসাবর স্ট্যান্ডার্ড ধরে নাকাম্মা তোমার লড়া নাকাম্মা নালায়াক ধরতিকা বোজ হেটু টু এ বিলখন কি আছিল নামটো মেয়ার বিল সেখন কার সরকারর অ কোনোবাই যদি লিজত লৈছে তেনেহলে টেম্পোরারি তার সেইখন আমার মার মানে সেইখনের মালিক কমলা খোকা ধরা আচ্ছা মেয়ার বিলর মালিক কমলা খোকা ধরা তার মানে বিলখন ডাকত লৈছে ফার্স্ট ক্লাস বঢ়িয়া বঢ়িয়া মাছ খাও পান মাছ মানে কি যে হব নয় সেইখন আমার সেইখন এতিয়া এডোখর এডোখরক আমি বিক্রি করি মানে পানি কেনেকে ভাগ করিবি মাটি পেলাম আকো গুটে বিলটো মাটিরে পুতি দিবি আরে পয়সা থাকিলে আর কি প্রবলেম তার পিছত তাত অ্যাপার্টমেন্ট হব ইন্ডাস্ট্রি হব আর হোটেল খুলিব বাপ রে বেলেগ হয়ে যাব মানে তুমি এবার নুবুঝিবা বুঝা তুমি হিসাবত লাগা এক দুই হাজার বিলখন বেছি দিব একো আচৰিত কথা নহয় ঘৰলৈ বিক্ৰী কৰিলে পাহাৰটো এটাও খালী নাই দীপৰ বিলৰো আধা কোনোবাই বিক্ৰী কৰিলে এতিয়া মেয়ৰ বিল এইবিলাকতকৈ আচৰিত কথা হ'ল এওঁ আৰু মুন এওঁলোকৰ মাথাত এই বাজাৰী মাল কোনে সুমুৱাই দিলে এ বাদ দে না এইবিলাক চিন্তা কৰি লাভ নাই এইবিলাক চিন্তা কৰি থাকিলে মোৰ এহেজাৰ দুহেজাৰ গণ্ডগোল হৈ যাব এতিয়া হ'ল চাৰি হাজাৰ মে আই কাম ইন ছাৰ মই অলপ বিজি হৈ আছো ছাৰ অ' বিক্ৰম প্লিজ কাম বুজিছা বিক্ৰম মই আৰু বলিয়া হৈ যাম ছাৰ বেয়া নাপাব তাত থাকিলে ময়ো বৰ ঠিক হৈ নাথাকিম কি হ'ল কোনোবাই তোমাক গালি পাৰিছে নেকি গালি নাই পৰা ছাৰ কথাবোৰ মা দেউতাই সুধি থাকে মোৰ মুখেৰে ওলাই যায় আকৌ মিলাব লাগে খেলি মেলি হৈ যায় কালি আপুনি নগ'ল আৰু মই কিমান প্ৰশ্নৰ উত্তৰ দিম ছাৰ কেনেকৈ মিলাওঁহে পৰহি দীঘল চুলি এডাল গাত লাগি গ'ল তাৰ পাছত ঘৰত যিহে হুলস্থুল কেনেকৈ কওঁ বাৰু যে মাহঁতক মই ইয়াতে ৰাখিছোঁ বুলি কথাটো বুজিছোঁ ছাৰ আপুনি কোনোবা এটা বাৰ্তিক সঁচা কথাটো কৈ দিয়ক দুয়োটা বাৰ্তিক মিছা কথা ক'লে আপুনি বিপদত পৰিব তুমি কথাটো ঠিকেই কৈছা কথাটো বাৰু মই কাক কওঁ দুইটা পাৰ্টিয়ে বৰ চেঞ্চিটিভ মই যাওঁ ছাৰ সময়ত গৈ নাপালে কাণত ধৰিবলগীয়াই বাকী থাকিব ঠিক আছে তুমি যোৱা ঠিক আছে কেইদিনমান মাহঁতৰ লগত গৈয়ে থাকিব লাগিব অফিচৰ কামত ছুটি ল'ম বুলি ক'ব লাগিব তাৰ পাছত কি কৰোঁ বাৰু সেইটো পাছতেই চিন্তা কৰিম অফিচটোৰ ক'ত লওঁ এই হ'ব আমেণ্ড আছে নহয় আমেণ্ডে বনাই দিব ক'ত কৰিলে ভাল হ'ব বাৰু অফিচটোৰ সৰ্বজন আমাৰ অবচন ঘৰৰ কিছু কথা শুনা বিৱৰণ শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ অতিৰিক্ত মাখনেৰে ভৰপূৰ আগবঢ়ালে সুপাৰ ভেজমল 33 কেছ কালা সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কামাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মচালা বিভেল চো কিচমিচ মেলেটেলো অটল অটো
गुड नाइट फर्स्ट गार्ड, पढ़ाई से ध्यान हटाने वाले मच्छरों को करे फटक से फूर, चौकी और नथिंग, वाइल्डस्टोन कोट, टीवीएस एक्सएल 100, आइडिया 4G, प्रेस्टीज प्रेशर कुकर, एयरटेल इंडियाज फर्स्ट ओपन नेटवर्क, हिमालय मॉइस्चराइजिंग एलोवेरा फेस वॉश, बिग बाजार, मुथूट फाइनेंस, टीवीएस अपाची आरटीआर, एवरीडे मसाला फ्यूजन, सनफ्रेश डेयरी व्हाइटनर, अमृता इंटरनेशनल इंस्टीट्यूट ऑफ होटल मैनेजमेंट, साइकिल प्योर अगरबत्ती, सेवरोलेट बीट, आरु निहार जैस्मीन।